নমস্কাৰ কৃষক বন্ধুসকল, বিশ্বনাথ এগ্ৰিফাৰ্ম চেনেলত আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখুৱাম নেমু গছৰ পুলি গছ যিবিলাক থাকে, সৰু পুলি যেতিয়া আপোনালোকে লগায় তাৰ কেনেকৈ যত্ন ল'ব লাগে। কিয়নো পুলি অৱস্থাত আপোনালোকে এটা কেঁচুৱাক যেনেদৰে আপোনালোকে চোৱা চিতা কৰিব লাগে, ঠিক তেনেদৰে নেমু গছৰ পুলি বা যিকোনো গছৰ আপুনি খেতি কৰিলে তাক প্ৰথম 2 বছৰলৈকে আপুনি কিন্তু সম্পূৰ্ণভাৱে তাৰ পৰিচৰ্যা কৰিব লাগে। তাৰ সঠিক সময়ত পানীৰ যোগান ধৰিব লাগে, সঠিক সময়ত তাৰ সাৰ পানী যোগান ধৰিব লাগে। এয়া চাওক, এয়া মই এটা নেমু গছ দেখুৱাম, পুলি গছ। এইটো মোৰ জুন মাহত মই এইটো লগাইছিলোঁ। এয়া চাওক কিমান সোনকালে এই গছৰ বৃদ্ধিটো কিমান ধুনীয়া হৈছে, আৰু ইয়াৰ কেনপিটো চাওক কিমান ধুনীয়াকৈ এটা শ্বেপ এটা লৈছে। এইটোত মই কেনেদৰে কাটিং কৰোঁ তাৰো ভিডিঅ' মই আগতে দিছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত লিংকত দিয়া আছে, আপোনালোকে চাব পাৰে। আৰু ভিডিঅ'বিলাক যদি আপোনালোকক ভাল লাগে লাইক শ্বেয়াৰ আৰু এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া মই আজি আপোনালোকক দেখুৱাম ইয়াত মই কেনেদৰে সাৰ যোগান ধৰিলোঁ, কেনেদৰে ইয়াত মই খৰালি ছিজনৰ কাৰণে ইয়াক মই এতিয়া প্ৰস্তুত কৰি আছোঁ। খৰালি ছিজনত মই যিহেতু পানীৰ যোগান ধৰিব লাগে, কেনেকৈ মই পানীৰ যোগান ধৰোঁ এয়া চাওক। মই প্ৰথমতে কি কৰিলোঁ, ইয়াৰ গছৰ গুৰিত ভালদৰে চাফা কৰি ল'লোঁ। চাফা কৰি পেলাই ইয়াত অলপ মাটি ধৰা এনেকৈ উঠাই দিছোঁ। যদি ভিডিঅ'টি ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটো বজাই দিব, যাতে পৰৱৰ্তী ভিডিঅ'বিলাক ন'টিফিকেশ্যনৰ দ্বাৰা আপুনি পাব পাৰে। উঠাই দিছোঁ কিয়নো যদি মই ইয়াত পানী দিওঁ, এই পানীটো যাতে ইয়াতে ৰখি যায়, নহ'লে ইয়াত মই পানী দিয়াৰ লগে লগে কি হয়, পানীটো বাগৰি যায়। পানী বাগৰি যোৱাৰ লগে লগে আপোনাৰ মেইন গুৰিটো শুকাই যায়, বাকী পানীখিনি এনে অযথা নষ্ট হৈ যায়। যদি মই ইয়াত 10 লিটাৰো পানী দিওঁ, ইয়াত কিন্তু মোৰ কাৰণে যথেষ্ট হৈ যায়। এয়া চাওক, মই ইয়াত অলপ ভেটি নিচিনা কৰি দিছোঁ, ইয়াত অলপ ওখ কৰি দিছোঁ, আৰু এইটো বস্তুটো সম্পূৰ্ণ নলা নিচিনা ইয়াত চাপৰ কৰি দিছোঁ। ইয়াত যদি মই সপ্তাহত এবাৰো পানী দিওঁ, আপোনাৰ কিন্তু ইয়াৰ কাৰণে ছাফিচিয়েণ্ট হ'ব। কিয়নো ইয়াৰ শিপা বেছি দূৰ যোৱা নাই, শিপা নহ'লে 1 ফুট 1.5 ফুট দূৰত আছে, আৰু এতিয়া আমাক শিপাৰহে প্ৰয়োজন হয়, শিপাত আপোনাৰ পানীৰ প্ৰয়োজন হয়। এতিয়া মই ইয়াত কি কৰিম চাওক, মই ইয়াৰ যত্ন ল'বৰ কাৰণে এয়া চাওক, মই এনেকৈ কল কাটি থৈছোঁ। কলৰ থোক এনেদৰে মই কাটি থৈছোঁ, অযথা যিবিলাক মোৰ অলাগতিয়াল গছ আছিলে, যিবিলাক বুঢ়া হৈ গৈছিলে গছ বা যিবিলাক ঘন বেছিকৈ আছিলে, সেইবিলাক মই কাটি এনেদৰে থৈ দিছোঁ। ইয়াক মই কি কৰিম, এতিয়া এনেকৈ লৈ গৈ গুৰিত এয়া চাওক মই এনেদৰে চাৰিওফালে মই এনেদৰে দি দিম। এইটো কৰিলে কি হ'ব, আপোনাৰ যিটো আপুনি পানী দিব, পানীটো সূৰ্যৰ পোহৰত এইটো শুহি লয়, বাষ্পীভূত হৈ পেলাই গুচি যায়, সেইটো ইয়াত নহ'ব। আৰু 2 নম্বৰ, ইয়াত সদায় চেঁচা হৈ থাকিব। এনেদৰে যদি আপোনালোকে কৰে তেনেহ'লে এমাহৰ মূৰত আপোনালোকে কিন্তু এবাৰ পানী দিলেই হ'ব। ইয়াত কিন্তু পানী দিয়াৰ প্ৰয়োজন নাই। তেতিয়া আপোনালোকৰ গছ আপোনাৰ খৰালিটো ধুনীয়া সেউজীয়া হৈ উঠিব। আপোনালোকক মই আজি দেখুৱাম মই কেনেদৰে পুলিৰ যত্ন লৈছোঁ। এয়া চাওক, সকলোবোৰ গছতে মই এনেকৈ প্ৰথমতে ৰিং এটা কৰি লৈছোঁ। ৰিং কৰি ধুনীয়াকৈ মাটি এনেদৰে উঠাই দিছোঁ। প্ৰায় আপোনাৰ এইটো 1.5 ফুট মানত উঠাই দিছোঁ। ভিতৰত 1 ফুট এৰিয়াটো মই পানী দিবৰ কাৰণে থৈ দিছোঁ। এয়া চাওক, মই এনেদৰে পানী দিওঁ। পানী দিয়াৰ পিছত কি হয়, ইয়াত মই এতিয়া কলৰ এনেকৈ কল বা আপোনালোকৰ যি আৱৰ্জনা আছে পচা, ইয়াৰ আগৰ ভিডিঅ'ত মই ডাঙৰ গছক নেমু গছত কেনেকৈ আপোনাৰ খৰালিৰ কাৰণে আপোনাৰ কি যত্ন ল'ব লাগে তাতো মই দেখুৱাইছিলোঁ। ইয়াতো চাওক, এইদৰে মই কল ইমান কাটি পেলাই থৈ দিছোঁ। এইটো মই এনেকৈ গুৰিত আপোনালোকে কাটি দিলেও হ'ব, কাটি নিদিলেও যদি আপুনি এনে দিম বুলি কয়, এনেকৈ পটুৱা বনাই পেলাই এনেকৈ যদি দি দিয়ে তেতিয়াও কিন্তু হৈ যাব। এইটো আপোনালোকৰ পিছলৈ কি হ'ব, এইটো নিজে সাৰলৈ পৰিণত হৈ যাব। সাৰলৈ পৰিণত হৈ যোৱাৰ পিছত আপোনালোকে সাৰৰ প্ৰয়োজনো নাই, আপোনালোকে সাৰো দিব নালাগে। বাৰিষাত আপোনালোকে এই গছটো চাব, মই 1 বছৰৰ ভিতৰত এই গছৰ আকাৰ মই ইমানটো কৰি দিম, ইমানটো হৈ যাব। আৰু আপুনি 2 বছৰ পিছতে ইয়াৰ ধুনীয়া ফল পাব। কিয়নো মোৰ 2 বছৰৰ গছ ইতিমধ্যে আপোনালোকক মই দেখুৱাইছোঁ, বা আপোনালোকে চাইছে, যদি মোৰ চেনেলটো চাইছে তেনেহ'লে নিশ্চয় দেখা পাইছে বোলে 2 বছৰত মোৰ নেমুৰ গছ কিমান ধুনীয়া হৈ উঠিছে। এয়া চাওক, এইবিলাক গছ সকলোখিনি গছ যিবিলাক আছে, এইটো তামোল গছ চাওক, মই লগোৱা আজি 4 মাহমান হৈছে। 4 মাহতে কিমান ধুনীয়া এটা হৈছে। এয়া চাওক তামোল পুলি। মই নেমু গছৰ মাজে মাজে আকৌ তামোলো লগাবলৈ চেষ্টা কৰিছোঁ। প্ৰায় মই ইয়াত 300 জোপা নেমুৰ মাজত প্ৰায় 150 জোপামান মই তামোলো লগাইছোঁ। মই আপোনালোকক এনেদৰে পিছলৈ ভিডিঅ' লৈ আনিবলৈ চেষ্টা কৰিম। নেমু আৰু তামোল বা বিভিন্ন খেতিৰ লগত জড়িত ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বেল আইকনটো বজাই দিব, যাতে পৰৱৰ্তী ভিডিঅ'বিলাক আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই থাকিব পাৰে।
মই তাকে আজি আপোনালোকক দেখুৱালোঁ নেমুৰ কেনেকৈ যত্ন ল'ব লাগে, খৰালিৰ কাৰণে পানীৰ যোগান কেনেকৈ ধৰিব লাগে। মই পানীৰ যোগান ধৰা এটা আইডিয়া আপোনালোকক দিম। মাত্ৰ একটা গছৰ কাৰণে 1 লিটাৰ পানী আপোনাৰ একদিনত যদি যোগান ধৰে, আপোনাৰ তেনেকৈ এটা মই ইৰিগেশ্যন ছিষ্টেম মই নিজে যোৱাবাৰো মই ইয়াত দিছিলোঁ, কেনেকৈ কৰোঁ, বটলত পানী ভৰাই পেলাই কেনেকৈ ৰাখিব লাগে সেইটো মই সকলোখিনি দেখুৱাম। আৰু লগতে মই ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত দেখুৱাম যে ইয়াত কীট নিয়ন্ত্ৰণৰ ওপৰত, কিয়নো এতিয়া কীট কেইটামান মই দেখি আছোঁ, সেই কীটৰ কাৰণে আপোনালোকে কি নিয়ন্ত্ৰণ কৰিব লাগে তাৰ পৰৱৰ্তী ভিডিঅ'বিলাক পৰৱৰ্তী পৰ্যায়ত মই সেই ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। তাকে মই আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। ধন্যবাদ। জয় আই অসম।